ফাৰ্ষ্ট ছেমিষ্টাৰৰ লগত ছিক্স ছেমিষ্টাৰৰ এক্সাম দিব পাৰিমনে নাই আৰু এইটো কুৱেশ্যনৰ সন্মুখীন মই লাষ্ট উইকৰ সবাতকৈ বেছি হৈছোঁ মেছেঞ্জাৰ হওক বা ইউটিউব হওক এই কুৱেশ্যনটোৱে বহুতে সুধিছে যে ফাৰ্ষ্ট ছেমিষ্টাৰৰ লগত ছিক্স ছেমিষ্টাৰ এক্সাম এইবাৰ দিব পাৰিম নে নাই গতিকে মই এই বিষয়ে আজিৰ এইটো ভিডিঅ'ত সবিশেষ আলোচনা কৰিম ছ' ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই সকলোকে অনুৰোধ জনাম যাতে সকলোৱে এই ভিডিঅ'টো লাইক কৰাৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকনটো প্ৰেছ কৰি দিয়ে যাতে মই আগলৈ এনেকুৱা ধৰণৰ এডুকেশ্যনেল ভিডিঅ'বোৰ লৈ অহাৰ লগে লগে আপোনালোকে সেই ভিডিঅ'বোৰ চাব পাৰে ছ' এতিয়া আহক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ ৱেলকাম বেক প্ৰথমতে ভাবিছিলোঁ ভিডিঅ'টো আৰু দুই এদিন আগতেই দিম কিন্তু শাৰীৰিক অলপ অসুস্থতাৰ বাবে ভিডিঅ' বনাব পৰা নাছিলোঁ সন্মুখত আহি চ' মই আজিৰ সেইটো ভিডিঅ'ত আপোনালোকৰ সৈতে এই ফাৰ্ষ্ট ছেমিষ্টাৰৰ এক্সামৰ লগত ছিক্স ছেমিষ্টাৰ এক্সাম দিব পাৰিম নে নাই এই বিষয়ে সবিশেষ আলোচনা কৰিম আমি চবেই জানো যে ফাৰ্ষ্ট ছেমিষ্টাৰৰ লগত ছিক্স ছেমিষ্টাৰ দিব নোৱাৰি কেৱল ছিক্স ছেমিষ্টাৰৰ লগত ছেকেণ্ড ছেমিষ্টাৰ বা ফৰ্থ ছেমিষ্টাৰ অৰ্থাৎ যুগ্ম সংখ্যাৰ যিটো ছেমিষ্টাৰ সেই চেমিষ্টাৰৰ লগত আন যুগ্ম সংখ্যাৰ ছেমিষ্টাৰৰ এক্সাম দিব পাৰি যেনেকৈ টু ফ'ৰ ছিক্স এনেকৈ এই কম্বিনেশ্যনবিলাক আমি এক্সাম দিব পাৰি আৰু অযুগ্ম সংখ্যাৰ যিকোনো ছেমিষ্টাৰ হওক ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ ফিফ ছেমিষ্টাৰ এইকেইটা ছেমিষ্টাৰ একেলগে দিব পাৰি অৰ্থাৎ ফাৰ্ষ্ট ছেমিষ্টাৰৰ লগত ফিফ ছেমিষ্টাৰ বা থাৰ্ড ছেমিষ্টাৰৰ লগত ফিফ ছেমিষ্টাৰ দিব পাৰি এনেকৈ আমি সকলোৱে জানো কিন্তু চাওক এইবাৰৰ কথা অলপ সুকীয়া কিয়নো এতিয়া যি ফাৰ্ষ্ট ছেমিষ্টাৰ এক্সাম হ'বলৈ গৈ আছে সেই এক্সামটো আচলতে থাৰ্ড চেমৰ এক্সাম আৰু ফিফ ছেমৰ এক্সামৰ লগত নৰ্মেলি হোৱাৰ কথা আছিল আৰু ইতিমধ্যে আপোনালোকে জানে যে ফিফ চেমিষ্টাৰৰ যি ৰেগুলাৰ বা এৰিয়াৰৰ এক্সাম সেয়া হৈ গ'ল যিটো এইট ছেভেণ্টিন বেছৰ পৰা আৰম্ভ কৰি সেইখিনি হৈ গ'ল ইয়াৰ পিছত থাৰ্ড ছেমিষ্টাৰ আৰম্ভ হোৱাৰ আগে আগে সিহঁতক কোৱা হ'ল যে প্ৰমোট কৰি দিয়াব অৰ্থাৎ যি অযুগ্ম সংখ্যাৰ ছেমিষ্টাৰ ফাৰ্ষ্ট থাৰ্ড ফিফ্থ ইয়াৰ পৰা ফিফ আৰু থাৰ্ড চেমিষ্টাৰ গুচি গ'ল এতিয়া ৰৈ গ'ল ফাৰ্ষ্ট ছেমিষ্টাৰ গতিকে সেই ফাৰ্ষ্ট ছেমিষ্টাৰ এক্সাম ছাত্ৰ ছাত্ৰীসকলে দিব কিন্তু এতিয়া আকৌ ছিক্স ছেমিষ্টাৰৰ এক্সাম যিহেতু পাতিবলৈ লৈছে এই এক্সামটো আচলতে সেই তাৰ লগতে ধৰা নহ'ব কিয়নো এই এক্সামটো পিছৰ এক্সাম আৰু যি যিটো ফাৰ্ষ্ট ছেমিষ্টাৰ এক্সাম ৰৈ গৈছিলে সেই এক্সামটো হ'ব থাৰ্ড আৰু ফিফটৰ লগত যিহেতু থাৰ্ড আৰু ফিফ গুচি গ'ল অনলাইন হৈ আছে পৰ্যায়ক্ৰমে সেইকাৰণে ফাৰ্ষ্ট ছেমিষ্টাৰ অলপ দেৰি হ'ল আৰু দেৰি হওঁতে হওঁতে ইফালে ছিক্স ছেমিষ্টাৰৰ লগতে পৰি গ'ল চ' সেইকাৰণে কনফিউজনটো হৈ গৈছে চ' মই এতিয়া ক'ম যে এই ফাৰ্ষ্ট ছেমিষ্টাৰ এক্সামটো আচলতে ছিক্স ছেমিষ্টাৰৰ লগত একেলগে হোৱা নাই কাৰণ ছিক্স ছেমিষ্টাৰ এক্সামটো পিছৰ এক্সাম আৰু ফাৰ্ষ্ট ছেমিষ্টাৰ এক্সাম আছিল থাৰ্ড আৰু ফিফটৰ লগত যিটো অলৰেডি হৈ গ'ল গতিকে এই ফাৰ্ষ্ট ছেমিষ্টাৰৰ এক্সামটো ডিচেম্বৰত হোৱাৰ কথা আছিলে সেয়া পোষ্পন হৈ দেৰি হৈ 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 এতিয়া হ'বহি আৰু ছিক্স ছেমিষ্টাৰ এক্সামটো নৰ্মেলি মে' জুনত হয় যিটো এতিয়া হ'বলৈ গৈ আছে গতিকে আপোনালোকে এই দুয়োটা চেমিষ্টাৰৰ এক্জাম দিব পাৰিব কোনো সন্দেহ নাই মই ইয়াতে কনচেপ্টটো ক্লিয়াৰ কৰি দিবলৈ যত্ন কৰিছোঁ আৰু অসমৰ বহুকেইজন ইউটিউবাৰে এইটো অলপ মিছকনচেপশ্যনত ছাত্ৰ ছাত্ৰীক সোমাই দিছে তেওঁলোকেও ভালকৈ ডেছক্ৰাইব কৰা নাই বা ভালকৈ বুজাই দিব পৰা নাই মই ইয়াতে চেষ্টা কৰিছোঁ আপোনালোকক বুজাবলৈ যে এই ফাৰ্ষ্ট ছেমিষ্টাৰ এক্সাম আচলতে ডিচেম্বৰৰ হোৱাৰ কথা আছিল আৰু ছিক্স ছেমেষ্টাৰ যিটো এইটো জুন জুলাইত হোৱাৰ কথা আছিল কিন্তু পুষ্টপন হোৱাৰ কাৰণেহে দুয়োটা একেলগে হৈ গ'ল গতিকে কোনো অসুবিধা নাই কাৰণ চাওক আপুনি যদি ডিচেম্বৰ ফাৰ্ষ্ট ছেমেষ্টাৰ হ'ল তেতিয়া নিশ্চয় ডিচেম্বৰত দিলেহেঁতেন আৰু ছিক্স ছেমিষ্টাৰৰ এক্সামটো আপুনি জুলাই আগষ্টত বা মে' জুনত আপুনি দিলেহেঁতেন তেতিয়াহ'লেতো কোনো কথা নাছিল কিন্তু কি হ'ল যে ফাৰ্ষ্ট ছেমিষ্টাৰ এক্সামটো অলপ দেৰি হওঁতে হওঁতে ছিক্স ছেমিষ্টাৰ এক্সামৰ সময় পালে আৰু সেইকাৰণে দুয়োটা একেলগে ছাত্ৰ ছাত্ৰীৰ কনফিউজন হৈ গৈছে আশা কৰিছোঁ যে আপোনালোকে এইখিনি কথা বুজিব পাৰিছে ফাৰ্ষ্ট ছেমিষ্টাৰৰ লগত ছিক্স ছেমিষ্টাৰ এক্সাম কিয় দিব পাৰিব এইখিনিয়ে আজিৰ ভিডিঅ' ভিডিঅ'টো নিশ্চয় চাই ভাল পাইছে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব আৰু যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই নাইবা মোৰ চেনেল আপুনি নতুন আহিছে তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক কাৰণ মই আগলৈ এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট টপিকছৰ ভিডিঅ'বিলাক মই লৈ আহিম আৰু আপুনি যাতে তাৰ এটা ভিডিঅ' মিছ নকৰে ইয়াৰ উপৰি মই মোৰ চেনেলত ব্লগ ভিডিঅ'বোৰ আপলোড কৰোঁ আপোনালোকে চাইছেনে নাজানো যদি চোৱা নাই তেতিয়াহ'লে আপোনাৰ ব্লগ ভিডিঅ'বোৰ চাই চাব পাৰে লগতে মোৰ ছ'চিয়েল মিডিয়া একাউণ্টছবোৰৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ যদি মোৰ সৈতে সংযোগ হ'ব বিচাৰিছে তেতিয়াহ'লে সংযোগ হ'ব পাৰিব গতিকে এইখিনিয়ে আজিৰ ভিডিঅ'টো ভিডিঅ'টোৰ শেষত আকৌ এবাৰ আপোনাক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ